ৰাতি 7:30 বজাত এটা শ্বুটিং শেষ হয়। এতিয়া মই আকৌ জিমত গৈ তো ভাল পাব নলবাৰী কুইক হাল্লা কমোতে অলপমান আপোনালোকৰ জিমটো অলপ ভালকৈ দেখাই দিওঁ। এটা নিউ মেচিন যেনেকৈ নলবাৰীৰ জিম ক'তোৱে নাই। নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আকৌ এবাৰ মোৰ ইউটিউব চেনেল নিজস কণ্টেণ্ট যত। ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টোত কি হ'ব আপুনি চামিলটো চাই নিশ্চয় গম পাইছে। আজি মোৰ কোচ বিক্ৰম ডেকাৰ নতুন জিম অ'পেনিং হ'ব, ভাবিছোঁ তাৰে এটা সৰু চাই ব্লগ বনাই দিওঁ। সবলৈকে সময় নষ্ট নকৰি এই মাজেদাৰ ব্লগটো ষ্টাৰ্ট কৰোঁ। বন্ধুসকল, আজিবেলা প্ৰায় এবছৰ আগতে মই লেগ ৱৰ্কআউটৰ এটা ভিডিঅ' বনাইছিলোঁ। যিটো জিমত বনাইছিলোঁ সেই জিমটো ভাঙি কিনে দাদাই এটা নতুন জিম বনাইছে। চ' সেইটোৱে আপোনালোক দেখাব গৈ আছোঁ। এতিয়া এছ পি ফিজ পাৰ হ'লোঁ, এতিয়া হাইৱে পালোঁ। এয়া হাইৱেৰ কাষতে, ডিভাইডাৰৰ কাষতে এই জিমটো আছে। এয়া পালোহি, এয়া চক গাইজ, এইটো হ'লক জিমটো। এয়া মই আপোনালোকক জুম কৰি দেখাইছোঁ, এয়া চক। বাহিৰৰ পৰা এনেকুৱা দেখি ব্লক ভিতৰতে দেখাই আছোঁ। চ' বন্ধুসকল, এতিয়া সোমাব ওলাইছোঁ জিমখনৰ ভিতৰত। এয়া চক জিমটো। জিমত কিছু মানুহ হৈছে আৰু গধূলিলৈকে আৰু মানুহ আহিব। আৰু জিমটো ডিজাইনটো বহুত ভাল লাগিছে, ইকুইপমেণ্টো নতুন নতুন আনিছে। চ' আপোনালোক ভালকৈ দেখাই আছোঁ। কিন্তু হাল্লা বহুত জিমত গাইজ, ইমান হাল্লাত গেৰাণ্টি আপোনালোকে বেকগ্ৰাউণ্ড নইজ পাব। কিন্তু সেইবিলাক অলপমান এডজাষ্ট কৰি চাব আৰু। লাইটনিংটো বঢ়িয়া লাগিছে। চ' গাইজ, এতিয়া আমাৰ লগত আছে এই জিমৰ মালিক আৰু মোৰ কোচ বিক্ৰম ডেকা। চ' দাদা, আপুনি অলপ জিমটোৰ বিষয়ে কৈ দিয়ক, কি কি নতুনত্ব আনিছে আৰু কি কি কৈছে। মানে মোৰ জিমটোত আগতে এবাৰ অপেনিং কৰিছিলোঁ, আজি ৰিঅপেনিং মানে নতুনকৈ মই আৰু এবাৰ অপেনিং কৰিছোঁ। আজি ভালেই লাগিছে, নিজাতে বস্তু কৰি কিনে আজি অলপমান অপেনিং কৰিবলৈ আহিছোঁ। তোমালোকৰ আহিছে, খুবেই ভাল লাগিছে। এতিয়া নতুন নতুন কিছুমান মেচিন আহিছোঁ। এনে কি কি আনিছে আপুনি দেখাই দিবচোন, অলপ দেখালে ভাল পালোঁ। সেইফালৰ পৰা তুমি চাব পাৰিবা। তোমাৰ সেইফালে এনেকুৱা মেচিনটো নলবাৰী জিম ক'তো নাই, মই জনাততো নাই। তাৰপৰা তোমাৰ এইটো মেচিন আনিছোঁ, পাম্পাৰ প্লেট আছে, পাম্পাৰ খাই দেখিলে দেখাই পেলাই আছে, পাম্পাৰ প্লেট আছে। তাৰপৰা তোমাৰ এইটো তোমাৰ কম্বো, ইয়াতে তোমাৰ বেল আছে, ইয়াত তুমি উইচ স্পেচ কৰিব পাৰিবা। আপোনাৰ জিম এটা পুৰণ চলি আছিলে, চ' আপুনি আপগ্ৰেড কৰা আইডিয়াটো আপুনি কেনেকৈ তাৰমানে আহিব সেইটো আপুনি আৰু কৈ দিয়ক। মানে যেতিয়া মই জিমটো কৰিছিলোঁ দৰে, তেতিয়া দাদা মই অলপ সৰুকৈ কৰিছিলোঁ, মই যেতিয়া অলপ মানে আপচেট ক্ৰিয়েট কৰা হৈছিলোঁ, গম পোৱা নাছিলোঁ যে মানে কেনেকুৱা ৰেছপন্স পাম। তেতিয়া তোমাৰ ডাইলে ৰেছপন্স মই ভালেই পালোঁ। তাৰপিছত তোমাৰ মানুহবিলাকৰো কমপ্লেইন দিয়ে যে ৰুমটো মই সৰু, তাৰপিছত তোমাৰ ধৰা ঠেক হয় বুলি কয়। সেইকাৰণে ভ্ৰমণত ভাবিছোঁ যে মই এটা কৰিম কৰিম কৰিম। ত' ধৰা আজি 4 বছৰ মানৰ প্লেনিঙৰ মুঠত আজি এইখিনি পাইছোঁ। বাকী তোমাৰ আইডিয়া আছিল আৰু ডাঙৰকৈ কৰিম বুলি, ত' সেই মাজত আজি কৰিছোঁ আৰু পাৰিছোঁ। চ' এয়াই বিক্ৰম দাদাৰ এইটো জিম, বহুত ধুনীয়া লাগিছে, ধুনীয়া ধুনীয়া ইকুইপমেণ্ট আছে। চ' আপোনালোকে আহিব পাৰে। দাদাই জিমটো ক'ত আছে তাৰ বিষয়ে অলপ কৈ দিয়ক। জিমটো তোমাৰ একদম মানে এছ পি অফিচৰ ওচৰতে আছে, তোমাৰ যোনটো আমাৰ নেশ্যনেল হাইৱে, তাৰ যোনটো যোনটো আমাৰ ডিভাইডাৰ, ডিভাইডাৰটো ফ্ৰণ্টে ফ্ৰণ্টে আছে। আৰু দাদা যিহেতু বহুত হেভি হেভি ইকুইপমেণ্ট আছে, নতুন নতুন ইকুইপমেণ্ট আছে, ত' ফিজ ষ্ট্ৰাকচাৰটো কেনেকুৱা? ফিজ ষ্ট্ৰাকচাৰটো মোৰ আগৰ জিমত তোমাৰ এডমিশ্যন 1000 আছিল আৰু মান্থলি 500 আছিল। এতিয়া তোমাৰ ধৰা ইকুইপমেণ্টো বেছি হ'ল, লগতে তুমি এ চি এ চি কৰিছে, ত' ধৰা অলপমান আৰু কিবা এটা বাঢ়িব লাগে, কিমান বাৰ ঠিক নহয় অলপ বাঢ়িব কিবা অলপ। চ' ভাস্কৰ দা ইতিমধ্যে আমাৰ মাজত উপস্থিত হৈছে, তলত আছে। এয়া এতিয়া ইটা লগাই আছে বিক্ৰম দাহঁতে, আৰু এতিয়া জিমটো পুৰা খালী হৈ গৈছে গাইজ, গোটেইকেইটা বাহিৰত গৈছে এতিয়া বৰ্তমান আহিব। আৰু মই আপোনালোক এতিয়া কুইক হাল্লা কমোতে অলপমান আপোনালোকক জিমটো অলপ ভালকৈ দেখাই দিওঁ। এয়া চাওক, এইটো এটা মাল্টি ইকুইপমেণ্ট দিব গাইজ, ইয়াতে টেষ্টো মাৰিব পাৰি আৰু ইয়াৰ পিছফালে যদি এইটো বেকো মাৰিব পাৰি। আৰু এটা নতুন আছে গাইজ, এটা নতুন মেচিন আনিছে, মেচিনটো গাইজ এইটো এইটো মেচিন অকল চিংগেল কেবুলে আছে গাইজ। এইটো ইয়াতে আপুনি বাইচেপ ট্ৰাইচেপ এনেকৈ মাৰিব পাৰিব চিংগেল, তাৰ কাৰণে আপুনি কেবেলত এডজাষ্ট কৰিব থকা দৰকাৰ নাই। আৰু গাইজ এয়া হেক্সকোৱাটৰ মেচিন এক্সট্ৰাকৈ আনিছে গাইজ, বহুত জিমতে আপোনালোকে দেখিব পাইছে যে নৰ্মেল লেগ প্ৰেছ মেচিনতে এডজাষ্ট কৰি কিনে সেইবিলাকে হেক প্ৰেছ কৰে, কিন্তু ইয়াতে হেক্সকোৱাটৰ কাৰণে এক্সট্ৰাকৈ মেচিন আনিছে গাইজ এইটো। আৰু গাইছ আপোনালোকক দেখাব পাইছোঁ মই এটা নিউ মেচিন যেনেকৈ নলবাৰীৰ জিম ক'তোৱে নাই, সেইটো অলপ এবডমিনেল মেচিন গাইছ। এয়া এবডমিনেল মেচিনটো নলবাৰীৰ অকল এইটো জিমতে আপুনি পাব। আৰু গাইছ আৰু আপোনাৰ দেখাইছোঁ আপোনাৰ এইবিলাক চাওক, এইটো এটা আমাৰ চাইড লেটাৰেলৰ মেচিন হয় গাইছ, এইটো এক্সট্ৰাকৈ আনিছে। বহুতে কেবল মেচিনতে চাইড লেটাৰেল কৰে নহ'লেবা ডাম্বেলটি কৰে, কিন্তু ইয়াতে আপুনি এক্সট্ৰাকৈ মেচিনতো কৰিব পাৰিব। আৰু গাইছ আৰু আপোনালোকক দেখাইছোঁ
এতিয়া গাইজ যোনটো মানে গোটেই মাহ ওলাই গ'ল না, হাল্লা তলো কমি গ'ল, সেইকাৰণে আৱাজটো এতিয়া আপুনি ক্লিয়াৰ শুনা পাইছে। কিন্তু অলপ আগতে যেতিয়া হাল্লা হুলস্থুল হৈছিল না, ভিডিঅ' কৰিব মনে যোৱা নাছিলে, কাৰণে আপোনাৰ ভাল ভাল শ্বট কেইটামান লোৱা নাই। তোমাৰ কিবা ক'বা? এয়া ভাস্কর তামুলিদা আমার মাজত উপস্থিত হয়েছে, আর এতিয়া জিমখন ভালকৈ চাই আছে, আর বিক্রম দাই দাদাক ভালকৈ জিমখন দেখাই আছে, কি কি ইকুইপমেন্ট আনিলে সেইবোৰ কৈ আছে, ধুনীয়াকৈ বুজাই আছে। আর সঁচাই কৈছো গাইজ, জিমৰ ডিজাইনটো একদম ভাল লাগিছে, মোৰ বিশেষকৈ লাইটিংটো বেছি ভাল লাগিছে। এয়া দাদাক সম্বোধনা জনাইছে অনিমেষ দাই। এনেকুৱা নহয় যে বা বহুত বেছি শকত কাৰণে জিমত আহিব লাগে, বা কোনোবাই কিবা খেল খেলে বা বডি বিল্ডিং খেলে সেইটো কাৰণেহে যে জিমত আহিব লাগে তেনেকুৱা কথা নহয়। সুস্থ যদি হয়ে থাকে তেতিয়াহলে নেক্সট দশ বছর সুস্থ থাকিবৰ কাৰণে জিম এটাত আহি পেলাই এক্সারসাইজ করাটা খুব দরকার। নতুন লড়া ছোৱালী আছে, তেওঁলোকক কওঁ যে ইউটিউব ভিডিও বা গুগলত সার্চ কৰি পেলাই যিবিলাক ডায়েট লিষ্ট বা সাপ্লিমেন্ট হোক বা ওয়ার্কআউট হোক, তো সেইবিলাক চাই যাতে ফলো নকৰে। তো প্রপার নলেজ নোহোৱা মানুহৰ ওচৰত গৈ কৰিব নাপায়, তো ইউটিউব ভিডিও চাইটো ফলো কৰাটো খুবেই ভুল কথা এটা। আৰু সুস্থ থাকিলেও অসুস্থ থাকিলেও জিমত আহক, এক্সারসাইজ কৰক। এক্সারসাইজ এদিন যদি কৰে জীৱনত, সেই দিনটোৰো বেনিফিট থাকে। দিনটোত এটলিষ্ট আমি বহুত ব্যস্ত থাকিলেও আধা ঘণ্টা এটা সময় যদি নিজৰ কাৰণে আমি দিব পাৰোঁ, তো সেইটো নিজৰ নেক্সট যোনটো দহ বছৰ আহিবলগীয়া আছে তাতে দুটা তিনিটা বেমাৰৰ পৰা হ'লেও ৰক্ষা পাব। ইউটিউব চ্যানেল হয় তাতে আপোনাক স্বাগতম জানাইছো, আর মোকটি সময় দেওয়ার কারণে আপনার প্রথমে ধন্যবাদ কৰিছো। দাদা, আমার যে হোস্টেল স্টুডেন্টবোৰ থাকে, তেওঁলোকে যেটা বেলেগ নতুন ঠাই এটা যায়, তাতে আমি ফিটনেস মেইনটেইন কৰিব আমাৰ কাৰণে বহুত অসুবিধা হয় যায়, যেহেতু হোস্টেলত আমার খানা কিছু ভাল থাকে বা আমি ইনস্টিটিউশনত বেশি টাইম দিব লাগে, আমি জিম কেতিয়াবা আমার এফোর্ড কৰিব নোৱাৰা হয় বা জিমত টাইম দিব নোৱাৰা হয়, সেইবোৰ এক্সকিউজ থাকে হয় মই মানিছো, কিন্তু সেইবোৰ আমাৰ তাৰমানে বহুতে জিম কৰি থাকে, তাৰে মাজত গেপ কৰি দিয়ে, যেনেকৈ মই এবছৰ গেপ দিয়া হ'ল, তাৰ কাৰণে মোৰ 7 কেজি মোৰ ৱেইট লছ হৈছে। সো সেনেকুৱা মোৰ দৰে আন বেলেগ এনেকুৱা কষ্ট হ'ব, তাৰে কিন্তু আপুনি কিবা এটা অলপ কৰি দিছে। আপোনাৰ কথাটো এনেকুৱা, যদি আমি কৰোঁ বুলি ভাবোঁ প্ৰত্যেকটো কামে আমি কৰিব পাৰোঁ। উদাহৰণটো যদি মই নিজক লৈ দিওঁ, যেতিয়া মোৰ শ্বুটিং থাকে, তো মই ৰাতিপুৱা সোনকালে উঠো, এঘণ্টা দিনটোৰ কাৰণে টিফিন নিজেই বনাওঁ, নিজৰ নিজৰ খানা বনাওঁ, টিফিন লৈ যাওঁ, ৰাতি 7টা 7:30 বজাত যেতিয়া শ্বুটিং শেষ হয়, তেতিয়া মই আকৌ জিমত গৈ এক্সাৰচাইজ কৰি আকৌ আহি খানা বনাই খাই কৰি আকৌ ৰাতিপুৱাৰ কাৰণে কি কি বনাওঁ সেইখিনি প্ৰিপেয়াৰ কৰি পিছত ঘূৰাই আহোঁ। কিন্তু হোষ্টেল লাইফত অলপমান প্ৰব্লেম হোৱাৰ কাৰণে তেনেকৈ নিজে বনাই খাব নোৱাৰে, ফিক্স খানা থাকে, তো কিছুমান এনেকুৱা ধৰণৰ বস্তু খুব সহজতে সকলোতে পায়, যেনেকৈ আমাৰ বইল কণী হওক বা স্প্ৰাউটছ আমি নিজেই নি মগু ভূত এইবিলাক নি আমি তিয়াই থ'ব পাৰোঁ, ৰাতিপুৱালৈকে খাব পৰা হৈ যায়। বা তেনেকুৱা ধৰণৰ যিটো ৰেডি টু ইট মিট থাকে, যেনেকৈ নাটছবিলাক থাকে, বাদাম চাদাম ৱালনাট কাজু পিষ্টা এইবিলাক, সেইবিলাক আমি কিনি নি থ'ব পাৰোঁ, যিখিনি বনাবলগীয়া নাথাকে। বনাবলগীয়া বস্তু থাকে কি আৰু, ভাত দাইল চিকেন পিচ এইকেইটাই, তো চব্জি আমি সিজাই নাখালেও হ'ল, আমি চালাড খালেই হ'ল, তো সেই তেনেকৈ অকণমান স্মাৰ্টলি হেণ্ডেল কৰিলে চবতে থাকিয়ে কৰিব পাৰি। সৰু বয়সৰ ল'ৰা বা নতুন জিমত আহে, তাতে কিন্তু লেগ ৱৰ্কআউটটো বহুত স্কিপ কৰে, বাইচেপ আৰু ট্ৰাইচেপ কৰে, সেইটোৰ বিষয়ে আপুনি কি ভাবে? লেগ ৱৰ্কআউটটো কিন্তু আমিও স্কিপ কৰিছিলোঁ আগতে, যেতিয়া প্ৰথম ষ্টাৰ্ট কৰিছিলোঁ, সেইটো ৱেষ্ট তেনেকুৱা, কাৰণ লেগৰ এক্সাৰচাইজ কৰোঁতে অকণমান কষ্টটো বেছি হোৱা যেন লাগে। কিন্তু সেইটো বস্তু সদায় মনত ৰাখিব লাগে যে লেগটো হ'ল আমাৰ বডিটোৰ পিলাৰ, মেইন ফাউণ্ডেশ্যনটো হ'ল লেগ, তো লেগটো যদি দুৰ্বল হয়, যেনেকৈ ফুটাৰ কাৰণে যদি ফাউণ্ডেশ্যনটো যদি ভাল নাথাকে, তেতিয়া ওপৰতো যিমান এবিব নালাগে আপোনাৰ ভাঙিব, তো ভৰিকেইটাৰ ওপৰতে যিহেতু আমাৰ আপাৰ বডিটো দাঙি থকা যায়, তো ভৰিকেইটা ষ্ট্ৰং হোৱাটো খুব দৰকাৰ, কিমান ডাঙৰ কিমান সৰু মেটাৰ নকৰে, কিমান ষ্ট্ৰং সেইটো মেটাৰ, সেইটো কাৰণে দৰকাৰ। আৰু দাদা, ট্ৰেইনিং আৰু ডায়েট এইটোৰ মাজত আপোনাৰ কোনটো বেছি ইম্পৰ্টেণ্ট? দুইটা ইম্পৰ্টেণ্ট হয়, ট্ৰেইনিং এটা বেলেগ বস্তু, ট্ৰেইনিং হ'ল ফিজিকেল এক্টিভিটিজ, আৰু এক্টিভিটিজ কৰাৰ পিছত আমাৰ বডিটোক যিখিনি নিউট্ৰিশ্যন লাগে সেইখিনি হ'ল ডায়েট, তো দুইটা বস্তু মানে এইটো সেইটো নহ'লে একো কাম।
আপনি কিবা আৰু আজি ভাস্কৰটা আমাৰ কৈছে ভাস্কৰটা আপুনি নলবাৰীত পুনৰ আগতে আহিছে নে আজি কৰিছে? নলবাৰীত মই বহুত আহিছোঁ, নলবাৰীত 500 বছৰ থিয়েটাৰ কৰি গৈছে, ৰাখে আজিও মই এনে দাদাক টিভিতে দেখোঁ বা মোবাইলতে দেখোঁ, আজি তাৰমানে ৰিয়েলি দেখাই এনে বহুত ভাল লাগিছে দাদাক লগ পাই কিনে। দাদা একবাৰ প্লিজ চ' বন্ধুসকল, এতিয়া জিম খোলা ফুটিতে অলপমান মৌ মিঠা কৰি লওঁ, গল্লা কেক আৰু ভুজিয়াৰে লগত জুচো দি আছে, সেয়াও খাম। এতিয়া ভিডিঅ'টো সমাপ্ত কৰাৰ সময় আহিল, কিন্তু তাৰে আগতে এটা কথা ক'ব বিচাৰোঁ যে ভাস্কৰ তামুলী যায় মোক ভালদৰে সময় দিছে, মোক ভালদৰে মোৰ লগত কথা পাতিছে, মোৰ গোটেইকেইটা প্ৰশ্নৰ ভালদৰে উত্তৰ দিছে। চ' সেয়াই ভাল লাগিছে দাদাক লগ পাই, আৰু বিক্ৰম দাৰ লগতো ভালদৰে কথা পাতিছোঁ, দাদাই ধুনীয়াকৈ জিম ইকুইপমেণ্টছবোৰ দেখাই দিছে। চ' সেয়াই ভাল লাগিছে ভিডিঅ'টো বনাই, কিন্তু তাতে অকণমান বেকগ্ৰাউণ্ড নইজ পাইছোঁ, তাতে আমাৰ হালা হুলস্থুল হৈ আছিল। চ' সেইটো আৰু কি কৰিম, উপায় নাই, যিয়ে নহওক। কিন্তু ভিডিঅ'টো কেনে লাগিল কমেণ্ট কৰি জনাব, যদি ভিডিঅ'টো ভাল লাগে প্লিজ মোৰ এই ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব, আৰু কোনোবা যদি মোৰ চেনেলত প্ৰথম আহিছে আৰু মোৰ চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰা নাই, কিয় ৰখি আছে, ছাবস্ক্ৰাইবটো কৰি দিয়ক। আকৌ লগ পাম নতুন ভিডিঅ'ত, তেতিয়ালৈ বাই বাই। দে ভাইটি খ, লাজ কৰিব নালাগে দে, ছয় বাই অঁ দে দে খ, আকৌ নাই লাজ কৰিব নালাগে দে খ।